আৰু বা ইয়াৰ হনটো এবা খুনাই দিয়া তুমি এ বৰিয়া হনটো বহুত মানে মোৰ ফেভৰিট হৈ গ'ল পাৰ্সনেল ফেভৰিট এখন হনটো দেখাই দিলোঁ মই এতিয়া অকে হেভি দিছে মানে একদম মানে গুলি অকে গাইজ এ ভেৰি গুড ইভিনিং আৰু মানে আজি কি হ'ল একচুৱেলি মই তিনিচুকীয়া আহিছিলোঁ আৰু কেমেৰা চেমেৰা ইমান আনা নাই বাট আকৌ ৰুচিলক লগ পালোঁ ৰুচিলকটো মোৰ চব ব্লগতে বেছিভাগ ব্লগতে ৰুচিলক দেখিছে চ' মানে ভেৰি ইম্পৰ্টেণ্ট পাৰ্চন মোৰ ব্লগত মানে ভেৰি ইম্পৰ্টেণ্ট পাৰ্চন চ' আজি আহিলোঁ মহিন্দ্ৰাত মহিন্দ্ৰাটো ৰুচিলকৰে হয় চ' তাত মানে থাৰ যোনখন আহিছে নতুন তাৰ ওপৰত এটা ভিডিঅ' বনাওঁ ভাবিছোঁ থাৰখন বহুত ডিমাণ্ড আছে মানে বহুত হট চেলিং হৈছে তাত থাৰ ন মানে পুৰা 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 বিক্ৰী হৈছে চ' থাৰখনে অলপ দেখাওঁ চ' এইটো মহিন্দ্ৰা তোমালোকৰ মহিন্দ্ৰা এজেঞ্চিটোৰ নাম কি নৰ্মেল মহিন্দ্ৰা আসাম মটৰ্ছ মহিন্দ্ৰা এইটো দিগদাৰ আছে দেই চ' এইখনে হৈছে থাৰ চবৰ প্ৰিয় গাড়ী দি থাৰ 4x4 হুইল ড্ৰাইভ ভিতৰত যাম তাৰ আগতে 360 এটা দেখাই লৈছোঁ 360 নহয় ৱাক ৰাউণ্ড এটা দেখাই লৈছোঁ থাৰখনৰ উফ এবাৰ একদম মানে জীপ ৰেংলাৰ নিচিনা লাগিছে অলপ লুকটো মোৰ লাগিছে মানে আপোনালোকৰ কেনেকুৱা লাগে সেইটো মই নাজানো কমেণ্ট কৰি জনাব চবচে মানে কি ক'ম আৰু প্ৰিয় বস্তু এখন এখন বেছ মডেলটো হয় ন এখন আৰু বেলেগ কেইটা নাই হানি পিছফালে আছে দেখাবা ন ইয়াত অকল ডিফাৰেঞ্চটো কৰি দিব ক্ৰম ফিনিচ ন আচ্ছা ভিতৰত মানে হেৰি নাই অ'কে অ'কে তেতিয়াহ'লে আমি মেইন মডেলটোৱে চাওঁগৈ এইটো পিছত দেখাম বাৰু এইটোতো চালেই মেইন মডেলটো চালে ইয়াত ডিফাৰেঞ্চটো মই বুজাই দিব পাৰিম ভালকৈ মাৰ্চেণ্ডাইজো আছে বহুত মাৰ্চেণ্ডাইজটো একেবাৰে দেখাই কিনে লৈ যাওঁ চ' এইবিলাক চাওক মাৰ্চেণ্ডাইজ মহিন্দ্ৰাৰ অ' জিন্সৰ চাৰ্ট ভাল আছে মজা মজা আছে দেন আৰু এইকেইটা টি চাৰ্ট আছে চ' গেট ডাৰ্টি চ' গ' এণ্ড গেট ডাৰ্টি মহিন্দ্ৰাৰ টেগলাইন মহিন্দ্ৰাৰ টেগলাইন নহয় আৰু মানে তথাপি কৈছোঁ মহিন্দ্ৰাৰ গাড়ীলৈ য'ত ত'ত যাব পাৰে সঁচা কথা বহুত কিবা কিবি আছে ন মাৰ্চেণ্ডাইজ এইবিলাক ভাল আছে চব ভাল আছে ন বঢ়িয়া দিছে এবাৰ আৰু এইবিলাক আছে মানে গাড়ীৰ লগত দিয়ে নেকি এক্সট্ৰাকে কিনিব লাগে নে গাড়ীৰ লগত কিবা গিফ্ট দিয়ে নেকি এইবিলাক আচ্ছা গাড়ীৰ লগতো চেনিটাইজ কৰি ভৰোৱা আছে মানে ন কি হয় যোনখন থাৰৰ এতিয়া ভিডিঅ' বনাম ভাবিছিলোঁ এখন ছাৰ্ভিচত গৈছে আৰু 10 মিনিটছমান লাগিব ন 10 মিনিটছমান লাগিব তেতিয়ালৈকে আৰু বেলেগ বেলেগ আছে মাৰাজ' এইকেইটা আছে এইকেইটা দেখাই লওঁ XUV 300খনো আছে ফাৰ্ষ্ট অফ অল এখন মাৰাজ' হয় নাই এখন তোমাৰ অন ৰোড কিমান আহে বেছ মডেল হয় ন এইকেইটা এইটো বেছ মডেলকেইটা আছে তথাপিও ভালেই এইটো কি হয় এইটো তোমাৰ হেণ্ডব্ৰেক অঁ হেণ্ডব্ৰেকটো এনেকুৱা দিয়ে ন মহিন্দ্ৰ ভালেই কমফৰ্টেবল হয় ন বঢ়িয়া মাৰাজ' বহুত স্পেচ আছে দেই স্পেচ কমটি নহয় বহুত আছে লাইটিংটো লাইটটো ভাল লাগিছে এইকেইটা বঢ়িয়া স্পেচ একদম ভৰ্তি ভৰ্তি কৰি আছে নেক্সট আহিছোঁ ইয়াৰ মিৰাৰখন বহুত ডাঙৰ লাগিছে মোক কেলেই লাগিছে নাজানো মানে অলপ বেছিয়ে ডাঙৰ লাগিছে বাট পুৰা ভিউইং এংগেলটো বহুত ভাল আৰু এইটো ডাঙৰ ডাঙৰ লাগিছে এখন থাৰ আহি আছে এখন থাৰ মানে কি আছে ছাৰ্ভিচৰ কাৰণে গৈছে এইখনৰ ভিডিঅ' বনাম বাৰু ধুনীয়াকৈ আৰু ইয়াৰ এইটো ছিক্স স্পীড ড্ৰাইভ হয় ইয়াত মোড কেইটামান আছে চাগে এইকেইটা সেই বুজি নাই পোৱা মই এতিয়ালৈকে একচুৱেলি ইয়াৰ ৰিভিউ বনোৱা নাইতো এনেই অভাৰভিউ এটা দি দিছোঁ পাৱাৰ উইণ্ড'টো আছে পাৱাৰ উইণ্ড' ন চাৰিটাই চাৰিটাই পাৱাৰ উইণ্ড' এইখন মহিন্দ্ৰা মাৰাজ' আৰু এইটো হৈছে XUV 300 টপ মডেল ন ডাব্লিউ এইট দেন ইয়াৰ এবাৰ দেখাইছোঁ মই বস্তুখিনি এইটো ডোৰটো কি হেৰি কিলেছ এণ্ট্ৰি নি
কিলেস এন্ট্রি আছে ন আচ্ছা বাটনটো পালো মই ডিজেল ডিজেল পেট্রোল আচ্ছা ডিজেলও আছে বাৰু এখন মারাজৰ ইন্টেৰিয়ৰ এৰো ডিসপ্লেটো কিমান সাইজ হয় কিমান সাইজৰ ডিসপ্লে হয় দিস আই থিং ইজ 4.5 কিমান আছে 4.5 কিমান মই ভালকে নাজানো মই দি দিম স্পেসিফিকেশনস কিনি বাট থাৰো কানে আহিছিল এখন লেভেল দেখাইছে ওপৰতে বাকি লাক্সৰি লাগি লাক্সৰিয়াস কার হয় কব বলে ন মানে যোনটো ইন্টেৰিয়ৰ ভেনিউ ভেনিউ লট কম্পিট কৰে ন বাকি বস্তুটো হেৰি মানে প্ৰিমিয়াম কোৱালিটি সেগমেন্টৰ গাড়ী হয় এণ্ড ইউ হেভ গট ড্ৰাইভিং মোডছ অলছো ড্ৰাইভিং মোডছ এটো তোমাৰ ড্ৰাইভিং মোডছ আচ্ছা আচ্ছা এগৰা ড্ৰাইভিং মোড কিটা ন ইকো কি কি আছে ইয়া ইকো স্পোর্ট আৰু কমফৰ্ট কমফৰ্ট আছে মানে তাৰ বেছি না হলে এটো ৰেসপন্স চেঞ্জ হৈ যায় আচ্ছা এটো গ্লাস বক্স আৰু ইয়াত সাইটা ডিক্স আছে সাইটা ডিক্স এবিএস আছে এটো প্ৰাইজত কোনো গাড়ী নাই এটো প্ৰাইজত কোনো গাড়ী নাই এটো প্ৰাইজ কি মানে নি প্ৰাইজটো বহুত জেগা আছে তুমি এবাৰ চিটটো পিছফালে কৰি দিব পাৰিবা নেকি পুৰা ফুল এণ্ড ইয়াৰ ফিনিচিংটো ভাল আছে ইণ্টেৰিয়ৰ ফিনিচিংটো বিকজ হোৱাইট হোৱাইটৰ তাত ব্লেক কণ্ট্ৰাষ্ট কৰি বনোৱা আছে পিয়ৰ মানে অলপ লাগজাৰী ফিলটো আহিছে চিট পূৰা পিছফালে কৰাৰ পিছতো মোৰ ইমানকণ জেগা থাকি গৈছে ইমানটো মানে নৰ্মেলি এজন নৰ্মেল পাৰ্চন এজনে বহিব পাৰিব আৰামছে মানে ভালকৈ আৰু এইটো বুক চুক হ'বলৈ একেবাৰে দি দিছে ন আচ্ছা আচ্ছা আৰু মই এইটো ভিতৰত ইয়াত এইকেইটা ইয়াতো আগতো হেণ্ডেল আছে আৰু লগতে ইয়াত অলপ এৰিয়া আছে বস্তু থ'বলৈ বাকী তাতো এটা চাৰ্জিং পৰ্ট এটা দিয়াই আছে A few moments later. So this is the all new Thar. Thar kundu model hoy tu? Top model. Top model tu no? Nandu? LX. LX. ভিতৰলৈ যাওঁ এতিয়া ভিতৰখিনি ভালকৈ দেখাই দিম তুমি বুজাই দিবা নেক্সট ইয়াৰ এবাৰ ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰটো দেখাই দিছোঁ বঢ়িয়া এইটো মোৰ পাৰ্চনেল ফেভৰেট হয় ইয়াত প্ৰথমতে ছিট বেল্ট চাইনটো আহে দেন আহে ইয়াত ষ্টিয়াৰিঙৰ যোনটো এংগেলত আছে সেইটো যেনেকৈ 0% চেণ্টাৰ মই এতিয়া এইফালে অলপ আহি গৈছে 10 degrees হৈ গৈছে লেফ্ট অলপ লেফ্টত ঘূৰোৱাৰ কাৰণে ভইচ কণ্ট্ৰল দিও আপুনি মানে কণ্ট্ৰল কৰিব পাৰে মোৰ ফ'কাছ লোৱা নাই আহিলে এইটো হৈছে ভইচ কণ্ট্ৰল আৰু লগতে এইটো কি হয় অফ এইটো কি হয় এইটো ক্ৰুজ কণ্ট্ৰল ক্ৰুজ কণ্ট্ৰল আচ্ছা ক্ৰুজ কণ্ট্ৰল এইটো আৰু এইবিলাকতো নৰ্মেল বাটনখিনি আছেই দেন এইটো হয় ডিছপ্লেটো ইয়াৰ ইয়াত ভাইব্ৰেশ্যন অলপো নাই ন গাড়ীখন এবাৰ ষ্টাৰ্ট দিয়াচোন তুমি ভাইব্ৰেশ্যন নাই এবাৰ গাড়ীত মানে থাৰখনতো এনেই ভাইব্ৰেশ্যন হয় ন বাট ইয়াত একদমেই ভাইব্ৰেশ্যন নাই এনেকুৱা নালাগিব যে থাৰত বহি থকা নিচিনা আৰু এইকেইটা ইয়াত মোড আছে চাগে ন ইয়াত এটা বস্তু ইয়াত দুটা দুটা গিয়াৰ আছে প্ৰথমতে মই ভাবি কনফিউজ হৈ গলো মই আজিলৈকে ফ'ৰ হুইল ড্ৰাইভ মানে বহা নাই বা চলোৱা নাই পাৱাৰ উইণ্ডোজ ইয়াত আছে ন আৰু এই ফ'ৰ হুইল ড্ৰাইভ মানে ইয়াত আপোনাৰ ফ'ৰ হুইল ড্ৰাইভ বা টু হুইল ড্ৰাইভ হলে শ্বিফ্ট কৰিব পাৰি ন ইয়াত কি কি কোনকেইটা আছে ইয়াত টু হুইল ড্ৰাইভ আচ্ছা টু হুইল ড্ৰাইভ মানে দুটা চকা এক্টিভ থাকিব এনি টাইম আচ্ছা ফ'ৰ হাই নিউট্ৰেল ফ'ৰ ল' টু হাই টো মানে নৰ্মেল এইটো থাকে মানে টু হুইল ড্ৰাইভ আৰু ফ'ৰ হাই মানে হৈছে ক'ৰবাত যদি এতিয়া বোকা চোকাত ফচি গ'ল ওলাব লাগে হয় নে তেতিয়া এইটো ফ'ৰ হুইল ড্ৰাইভটো ইউজ হয় আৰু যোনটো ফ'ৰ ল' আছে এইটো পাহাৰ চাই উঠিবলৈ ভাল হয় আচ্ছা আৰু ট্ৰেকশ্যন কণ্ট্ৰল আছে ইয়াত ট্ৰেকশ্যন কণ্ট্ৰল সেইটো চাইডে আছে তুমি দেখাই দিয়া এবাৰ ট্ৰেকশ্যন কণ্ট্ৰল তোমাৰ এইটো চাইডত আছে হিল ডিচেণ্ট কণ্ট্ৰল বেকাকে অলপ দেখাইছো মোবাইলটো বিকজ সিধাকে এইটো তোমাৰ হিল ডিচেণ্ট কণ্ট্ৰল ট্ৰেকশ্যন কণ্ট্ৰল বাকী ইয়াত স্ক্ৰীন টাচ আচ্ছা
স্ক্রিন টাচ পুরা স্মুথ আছে ইয়াত আর এই এডভেঞ্চার স্ট্যাটিস্টিক্স ইয়াত মানে গম পায় কি মোডত আছে গাড়িখন এটা জিরো ডিগ্রিটো হয়েছে হুইলর হয় না হুইলর ফোর হুইল ড্রাইভ ইঞ্জিন টেম্পারেচার ইয়াতে আছে আর অন রোড আচ্ছা এটা অন রোড মানে ইয়াতো আহি থাকিব না টপ কিমান হয়েছে পাওয়ার কিমান আচ্ছা বুঝলো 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 এটা তাত আমি রেভ দিছো আর ইয়াত অন আছে কম্পাস তো ইয়াত দিয়া আছে জি মনিটর পোর্ট গিটা দিয়া আছে চার্জিং পোর্ট আর টুয়েলভ ভোল্টৰ চার্জিং পোর্ট নে কিবা কি পোর্ট হয় এটো আর এটা চার্জিং পোর্ট এটো আসলে ইউএসবি পোর্ট আর ইউএসবি চার্জিং আর এটো ইউএসবি পোর্ট এটো অক্স কেবলৰ পোর্ট হয় আর লগতে ড্রাইভ দুটা দেখালো দুটা গিয়ার আছে এটো নরমাল গিয়ারটো আর এটো হুইলটো চেঞ্জ কৰিবলে মানে কোনটো আপনার টু হুইল ড্রাইভ লাগে ফোর হুইল ড্রাইভ লাগে ফোর হুইল হাই লো দুটা থাকে হাইটো হয়েছে আপনার বোকায় চোকায় যদি ফসি যায় তেতিয়া কারণে হাই লাগে বিকজ যেটা পাওয়ারটা বেশি লাগে আর লো হয়েছে আপনার ফোর হুইল লো মানে কবাত যদি আপনি পাহাড়ে চাই উঠিছে তেতিয়া আপনার দরকার হয় ফোর হুইল লো বাকি এসি ভ্যান কিটা বহুত ভাল লাগছে এবার অল্প বলাই দিছে না আগতো এনেকে আছে অল্প বলাই দিলে ন এটা গ্রাউন্ডর আইছে আর এখন হয়েছে মিরর খন এক্সন লগা এক্সন আই কে এস ও এন এক্সন বলে কাউন্ট ধুই থাকিবে টানি আগলে কৰিব লাগে এইটো ইয়াতে আছে এইটো হৈছে লিভাৰটো বেগটো বহুত কমফৰ্টেবল হয় দুজন আৰামছে বহি যাব পাৰিব ন তিনিজনো পাৰিব আৰামছে পাৰিব ফ্লেচ লাইটটো দিয়াচোন মই অলপ দেখাই দিছো চ' এইটোৱে হয় বেগটো ইয়াৰ ভালকে এতিয়া দেখি পোৱা নাই আন্ধাৰ হৈ গ'ল মানে মোৰ ভিডিঅ'টো বনাওঁতে আৰু এইটো কি হয় এইটো এক্সজষ্ট পাইপ ডাল নি ৰোল কেজ চৰি এক্সজষ্ট পাইপ বুলি ভাবি লৈছো মই নহয় মই এনেই মানে ভাবি লৈছো নহয় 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 এইটো এটা মানে বাকী মুঠতে ক'ব গ'লে এবাৰ কমফৰ্টো দিছে লাক্সাৰিও দিছে হয়নে সব দিছে এবাৰ অফ ৰোড কৰক আৰু আগতে থাৰখনত যিমান হ'লেও কমফৰ্ট হ'ল 18 inch alloys or 10 tires. আৰু তাৰপিছতে ভিডিঅটো লাহেকে এণ্ড কৰিম আৰু তেতিয়ালৈকে ভিডিঅটো চাই থাকক লাহে লাহে এণ্ড কৰিম হয় মানে লাহে লাহে এণ্ড কৰিব লগা হৈছে এবাৰ মানে শ্ল' মোচনতে এণ্ড কৰিম চিনেমেটিকটো যেনেকে এণ্ড কৰে অ'কে দেন বেক টু চিনেমেটিক আজি এটা সৰু মোৰ টাইপৰ ৰিভিউ আৰু থেংক ইউ ৰুচিল ইমান হেল্প কৰিলা আৰু দেখালা আৰু ৰুচিল নেক্সট কিবা আহিব নেকি আহি আছে কিবা কিবি জলদি দিব লাগিব অ'কে দেন আকৌ লগ পাম মানে স্কৰপিঅ' এটা গাড়ী তামাম গাড়ী পইচা মানে আৰে পইচা থকা ল'লো আৰু পাই তুমি যদি মোক এতিয়া দিওঁ বুলি যদি কোৱা যদি পইচা দিলে হ'ব এই নটিফিকেশ্যন আহি যাব দিগদাৰ একো নাই ইগনোৰ কৰিব 30 ইয়াৰ্ছৰ পিছত যদি পইচা দিলে হ'ব তেন্তে এতিয়া লৈ লওঁ মই কি কোৱা
So yata vlog tu khek korisu jodi bhal pale mom koribo aru subscribe tu koribo aru like kiba... share subscribe views lagi oh views lagi re views posai bahut views kom pa bahut kom views ebar olop kosto korisu daily vlog dibole chesta korim daily noy mane regular vlog dibo chesta korim but apnar lage nei support bona thaibo aru olop like share koribo titia mon tu aru encourage hoy dibole so thank you so, bye bye jiman share koribo like koribo tenekor encourage hobo no encourage hobo yeah, yeah. bye bye then aru padai ane bhalke thaibo apnar lage hahi thako kya kamona koilu bye bye